হাই এভরিওয়ান, ওয়েলকাম অর ওয়েলকাম ব্যাক টু মাই চেনেল। যদি আজি আপুনি প্ৰথমবাৰৰ কাৰণে মোৰ ভিডিঅ' চাইছে দেন ৱেলকাম টু মাই চেনেল। আৰু যদি আপোনালোক মোৰ ৰেগুলাৰ ভিউৱাৰ হয় বা আগতে মোৰ ভিডিঅ' চাইছে দেন ৱেলকাম বেক টু মাই চেনেল। চ' আজি ভ্লগটো আৰম্ভ কৰিছোঁ, মানে ডেইলি ভ্লগ, এটা ছুটি ভ্লগ দিম। আৰু কথাটো হ'ল যে মোৰ মাহঁত আহিছে মানে একচুৱেলি মোৰ হেল্থটো এতিয়াও ভাল নহয় বৰ এটা। আৰু আপোনালোকে কৈছিলোঁ, মই আপোনালোকক গম পাইছিলে যে মোৰ স্বাস্থ্য ইমান ভাল নহয়। চ' মাহঁত আহিছে এদিন বা দুদিনৰ কাৰণে, আৰু ব্লগবিলাক মই এতিয়াহে ৰেগুলাৰলি দিব পাৰিছোঁ। এইবিলাক আগতে এতিয়াহে ৰেগুলাৰলি দিব পাৰিছোঁ কাৰণ অলপমান স্বাস্থ্য উন্নত হৈছে। একচুৱেলি 2 মাহৰ পৰা মই বহুত এটা শাৰীৰিক অসুস্থতাত ভুগি আছোঁ, ট্ৰিটমেণ্টত আছোঁ। চ' সেইকাৰণে ৰেগুলাৰিটি মেইনটেইন কৰিব পৰা নাই সকলো কামবিলাকতে। কিন্তু ধৰক বেয়া পাৰ্টখিনি লাইফৰ মই আপোনালোকক শ্ব' নকৰোঁ, কাৰণ মই নিবিচাৰোঁ যে মোৰ ভিডিঅ' চাই আপোনালোকে কিবা এটা নিগেটিভিটি পাওক। মই সদায় পজিটিভ থাকিব বিচাৰোঁ আৰু আপোনালোককো পজিটিভ ৰাখিব বিচাৰোঁ। সেইকাৰণে মই সদায় নিজৰ হেপ্পী ষ্টেটটোহে আপোনালোকক শ্ব' কৰোঁ, আৰু বাকীটো লাইফত আপছ এণ্ড ডাউনছ থাকিবই, সকলোৰে লাইফত থাকে, মোৰো আছে। এনেকুৱা নহয় যে মই সদায় হেপ্পী নহয়, অভিয়াছলি নহয়, মোৰো বহুতখিনি টেনশ্যন আছে বা হেল্থৰ ইছ্যু হৈ আছে। বাট আমি সদায় ভালকৈ থাকিব লাগে, হাঁহি মাতি থাকিব লাগে। সেইকাৰণে মই যিখিনি সময়ত অলপমান মানে সুস্থ থাকোঁ বা মেণ্টেল ষ্টেটটো হেপ্পী থাকে, সেইখিনি সময়তে মই মোমেণ্টছবিলাক কেপচাৰ কৰোঁ, আপোনালোকৰ আগত শ্ব' কৰোঁ। বাকী মাহঁত এতিয়া এটা কামত ওলাই গৈছে বা বৰ্তাৰ ঘৰত গৈ আছে আৰু মোক ৰেডি হৈ থাকিবলৈ কৈছে, কাৰণ আমি যাম আজি বাৰ ঘৰত ডিনাৰ কৰিবলৈ। বা মানে ডিজি বা আৰু ডিজিবাৰ এটা চেনেল আছে, আছামিজ ভ্লগাৰ ডিজি। আৰু এইখিনিতে কথা কওঁ, বাক মই লগ পাইছিলোঁ ইউটিউবৰ জৰিয়তে, আৰু এতিয়া বা মোৰ একদম নিজৰ বাৰ নিচিনা হ'ল, আৰু মানে নিজৰ বাতকৈ কোনো গুণে কম নহয়। মানে এনেকৈ সম্পৰ্কবিলাক গঢ় লৈ উঠে। একচুৱেলি আমি বিভিন্ন যোগেদি মানুহক লগ পাব পাৰোঁ আৰু তেনেকুৱা মানুহকে আমি আপোন কৰি ল'ব পাৰোঁ। সেইকাৰণে বাৰ লগত মানে মোৰ এটা খুব ধুনীয়া সম্পৰ্ক হৈ গ'ল বাহঁতৰ ঘৰৰ লগত। চ' ভাবিলোঁ মাহঁত যেতিয়া আহিছে বাহঁতৰ ঘৰতো লৈ যাওঁ, আৰু বায়ো মাতি আছিলে ডিনাৰ কৰিবৰ কাৰণে। চ' আমি এতিয়া যাম, আৰু দেৰিয়ে হ'ল, মাহঁত আহি পাবহি এতিয়া। তাৰপিছত ব্লগটো কণ্টিনিউ কৰিম, এটা ছুটি ব্লগ আপোনালোকে চাই দিম। এতিয়া আমি আহি আছোঁ ডিজিবাৰ ঘৰলৈ। মা হাই বুলি কৈ দে। আমি ডিজিবাৰ ঘৰলৈ আহি আছোঁ আৰু এতিয়া ঠাণ্ডা পৰিছে, ত' দেখাই থাকিম কি কৰোঁ। আজি ডিজিবাই আমাক ভাত খাবলৈ মাতিলে, সেইকাৰণে চ' তাৰপাছত দেখাই থাকিম আপোনালোকক। ফাইনেলি আমি ডিজিবাৰ ঘৰ পালোহি। একো নাই আৰু এই ডিজিবা। হেল্ল'। আজি ডিজিবাই মাতিলে আৰু ভাল লাগিল, কোনো মতে মাতি মাতি জুপিক আনিব পাৰিলোঁ। লগত আণ্টিহঁতো আহিছে, চবকে লৈ আহিছে আৰু ঘৰলৈ। সকলোকে আন্তৰিক মৰম জনাইছোঁ। হ'ব, এয়া পাপা লাচিত দাহাই কৰি দিয়ক এবাৰ। এই আমি মানে ইউটিউবাৰবিলাক নহ'লে এনেই হয় আমাৰ। মোক থেংক ইউ কৰি দিয়ে তাই, মই বুজিছোঁ। আৰু চিলভাৰ প্লে বাটনখন দেখাই দিওঁ আৰু, আমাৰতো এইবিলাক সৌভাগ্য নাই আৰু পোৱা। ডিজিবাৰ মানে দেখাই দিওঁ, ডিজিবাৰ বিয়াৰ ফটো ইয়াৰ। সেইকাৰণে আমি এতিয়া বিচনাতে পৰি আছে, মানে মোৰ মাথো শুয়ে গ'ল। আৰু ইয়াৰ ডিজিবাই মানে আছে কাষ্টাৰ্ড, মই ভালকে দেখাই কি ৰোল দেখাইছো কাছে। বা কেনে টেলেণ্টেড আপিয়ে এজনী, আমি চব পৰি গ'লোঁ বিচনাত আহি এটা এটা। এতিয়া দিদিবা আজি ৰেচিপি অকলে বনাইছে, চ দালি এয়া বিলাহী দিয়া দালি। এইটো কি হয়? কৰ্দৈ। এয়া চিকেন, এয়া মাছ, এয়া বুটৰ ন, এইটো হেৰি মটৰ পনীৰ আৰু মটৰ পনীৰ, আৰু এয়া চালাড আৰু বেছিকৈ অকলে অকলে বনাইছে। তাকে এতিয়া মই টেষ্টটো কম ধুনীয়াকৈ কি হয়। মা দিদিবা অকলে অকলে এইবিলাক বনাইছে, মই কৈছো তোমালোকে খোৱা। কোৱা তুমি চোৱা, চবেই ৰিভিউ দিছে। আমাৰ
কেমেরা মানে কাহি কোন আনে গলে হাতত দাঙি লৈছো ও গাজো চাটনি আছে চাটনি নহয় আছে আছে গাজৰ আছাৰ আছে নি গাজ ও বাহা গাছ কমেন্ট দিয়া কিন্তু আগতে টেস্টি ভার্সনটো কেকে হয় বিস্কিট দিব আৰু আমাৰ ফাইনালি খানা চানা খাই হৈ গল বহুত টেষ্টি আছে আৰু কাস্টাৰ্ডো খালো আৰু দেৰিও হল বাৰু টাইম কিমান হল 11টা বাজিব হল আৰু ৰবা ৰবা 11টা বাজিব হল আমাৰ এটা ঘৰলৈ যামগে আৰু বাকি মা কেনেকুৱা লাগিল দিদিবা লগ পাই বহুত ভাল লাগিলে আমাৰ মইটো ব্লগত দেখিয়ে থাকো আৰু এতিয়া পাছে একদম আনটি মানে আজি প্ৰথমবাৰ লগ পাইছো যেন লাগাই নে আৰু ফেমিলি ডাঙৰ হৈ গলে এতিয়া আৰু একদম দাম জুবিনদার গান শুনি শুনি ঘর গে আর মাহত কালি মাজুলি যাবগে আর ময়ো সোনকালে ঘর যামে বারো ব্লগ বিলাক চাই থাকিব আর ভন্টিও যাবগে আজি মোর ঘর আলহী দিজিবা টোপনি মারি মারি এতিয়াহে ব্লগ বনাইছো আৰু মই কিবা কবানে কেনেকুৱা লাগিছে মোৰ ঘৰত আহি জুপি ঘৰত আহিলো বহু দিনৰ পৰা আমাৰ প্লেন আৰু আজি কোনো মতে প্লেনটো সাকসেসফুল হৈছে এতিয়া জুপিয়ে গৰম গৰম চাহ বনাই দিছে খাবলৈ লৈছো খাইলো আৰু আৰু বেমাৰী ফেচটো ইগনোৰ কৰক আৰু এতিয়া চাহ খাব লৈছো আৰু বহুত ভাল লাগিছে আজি ভণ্টিও গ'ল মন অলপ বেলেগ আছিলে তো দিজিবা আহিলে বহুত ভাল লাগিছে তো তাই চাহ তাহ খাইছে ব্লগটো চাই থাকক আৰু কি কি কৰোঁ দেখাই থাকিম আৰু অঁ যাওঁ মেলোঁ যদি দেখাই থাকিম আৰু এনেও ঘৰত থাকিনো কি কৰিম আৰু অলপ ফুৰিম ফুৰিম বুলি ভাবিছোঁ আৰু এটা প্লেন হৈছে এটা কথা ভাবি আছোঁ ষ্টাৰবাক্স খুলিছে না গুৱাহাটীত তো জলদি জলদি যাব লাগে আৰু আবেলি সময়ত অলপমান আহিলোঁ লাচিত ঘাটত অকণমান ফুৰিবৰ কাৰণে আৰু বাকী উজান বজাৰখনো ফুৰিলোঁ কিন্তু সেইবিলাক মই গোটেইখিনি ইমান ডিটেইলছত নেদেখাও ডিজিবাৰ চেনেলত চাব তেতিয়ালৈকে এই বি ৰোলটো এনজয় কৰি লওক উৎপাত চুৎপাত কৰি আছে এটা চুটি ব্লগ আপোনালোকক শ্ব' কৰিলোঁ বাকীখিনি ডিজিবাৰ ব্লগত দেখিবলৈ পাব তাইও ব্লগ কৰিছে আৰু বাৰ চেনেলটো মই মেনশ্যন কৰি দিছোঁ আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব বাৰ দুটা চেনেল আছে এটা আছে ব্লগাৰ ডিজি আৰু এইটো গুৱাহাটী ব্লগাৰ ডিজি চ' আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব বাৰ চেনেলটো আৰু বহুত বেছি এনজয় কৰি আছোঁ বাকী এতিয়া মই অলপমান ওলাই যাম ক'ত যাম কি কৰিম আপোনালোকে নেক্সট ব্লগত দেখা পাব চ' ষ্টে টিউন এনেকৈ মই আপোনালোকক অল্টাৰনেট ডেজত ডেইলি ব্লগ দিব চেষ্টা কৰিম চ' ডেট ছিট ফৰ টু ডেজ ভিডিঅ' যদি ভিডিঅ'টো চাই ভাল পালে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব লগতে চেনেলটো ছাবস্ক্রাইব করে বেল আইকনটো প্রেস করে দিব যদি আগতে করে থাকে বহুত বহুত থ্যাংক ইউ আর যদি নাই করা দেন প্লিজ টু কনসিডার সাবস্ক্রাইবিং এন্ড আই উইল মিট ইউ গাইস সুপার সুন ইন মাই নেক্সট ভিডিও টিল দেন টেক কেয়ার এন্ড বাই বাই লাভ ইউ অল